আছে নেকি 1 লাখ টকা যদি 1 লাখ টকা আছে এখন লৈ যাওক 1 লাখ টকাত দি দিম মই বুলেট ক্লাছিক 350 1 লাখ টকাত দিম আসলে বহুত ডিমান্ড থাকে এনএছ আপোনালোকক সস্তাত লাগে নেকি যদি সস্তাত লাগে মই এখন সস্তাত দিম যোনে আগেহে তেখেতকে সস্তাত দিম মানে এইখন মই আপোনালোকক দি দিম 75,000 অনলি 75,000 NS 200 2018 লাষ্টৰ 19ৰ ফাৰ্ষ্টৰ বাই লয় ফাইনেন্স ফেচিলিটি এভেইলেবল আছে 85,000 আৰু চলিছে অনলি 32,000 নে কিমান চলিছে সেলফ আছে কিক আছে গোটেইখিনি ওকে কণ্ডিশ্যনত এইখন হিৰো এচিভাৰ যদি ইণ্টাৰেষ্টেড আছে 30,000 টকা মাত্ৰ FG ভাৰ্চন 3 2019ৰ 75,000 আছে এইটো মই আস্কিং আহি পেলাই অন টেবল বাৰ্গেনিং কৰিব পাৰিব 75,000ত ল'ব পাৰিব এখন 2022 মডেল চলিছে মাত্ৰ 14,000 মেন পাই এখন এনেকুৱা আৰু এখন সেম গাড়ী দুখন ক'ব গ'লে এখন দি আছোঁ 35,000 টকাত এখন লক 75,000 2019ৰ নমস্কাৰ মই দীপজ্যোতি আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেল ট্ৰেভেলাৰ্ছ নেক্সটলৈ তো মই আজি আছোঁ বৰাগাঁও ঠিক এক্সেল কেয়াৰ হস্পিটেলৰ মোৰ পিছফালে আছে এক্সেল কেয়াৰ হস্পিটেলখন এইখিনি কয় বৰাগাঁও তেতেলীয়া খানাপাৰা ফালৰ পৰা আহিলে ডাইৰেক্ট এক্সেল কেয়াৰ হস্পিটেলৰ সন্মুখত নামিব আৰু এনেকৈ বাইকবিলাক সজোৱা থাকিব দেখাই দিয়া বাইকবিলাক এনেকৈ সজোৱা থাকিব ৰাস্তাত এইফালে সজোৱা আছে আৰু আমাৰ বেনাৰখন এইখন হাইৱে অটো ইয়াতে মাৰা আছে হাইৱে অটোত যদি আপোনালোকে আহে এভেইলেবল বাইক পাব ষ্টকৰ এইফালে সোমাই যাব ভিতৰত এভেইলেবল ষ্টক আছে মোৰ পাৰ্কিঙত সন্মুখত এনেকৈ থৈ দিছোঁ মই 4-5খন বৰ্তমান ইয়াতে KTM বুলেট সজোৱা আছে এনেকৈ থাকিব বাইকবিলাক সজোৱা যদি আপোনালোকে বিচাৰি আছে বাইক ছেকেণ্ড হেণ্ড সস্তাত লাগে 50,000ত লাগে 30,000ত লাগে বা 1 লাখত KTM লাগে 1.5 লাখৰ ভিতৰত বুলেট লাগে নতুন সেইবিলাকো পাব চব পাব EMI নিদিয়া গাড়ী লাগে EMI নিদিয়া টানা গাড়ী তেনেকুৱা গাড়ী লাগে চব এভেইলেবল আছে মোৰ ফোন নম্বৰটো স্ক্ৰীনত আহি আছে ফোন কৰিব আৰু ফাইনেন্স এভেইলেবল আছে তাৰ বাহিৰে ডিছক্ৰিপশ্যনত যাওক ইয়াৰে এড্ৰেছ গুগল মেপৰ লোকেশ্যন গোটেইখিনি দিয়া আছে আপোনালোক টোটেলি এক্সচেঞ্জ হৈ যাব ফোন কৰিব যদি কিবা সুধিবলগীয়া থাকে গোটেইখিনি এনচাৰ মই আপোনালোকক ফোনত দি দিম তাৰ বাহিৰে এটা কথা কওঁ ৰাতি 8টা বজাৰ পিছত ফোন নকৰিব বহুত ফোন আহে ৰাতিও ফোন কৰে আপোনালোকে তো ৰাতি ফোন কৰিব নালাগে ৰাতিপুৱা আপোনালোকে 8টা বজাৰ পৰা সন্ধিয়া 6টা 7টালৈকে কৰক ৰাতি ফোন নকৰিব তো এতিয়া মই ষ্টাৰ্টিং ফাৰ্ষ্ট আপোনালোকক দেখাই দিওঁ এই হিমালয়খন দেখাই দিওঁ হিমালয়খন চাওক ফুল ব্লেক কালাৰত 2018 টায়াৰ কিনে দেখাই দিয়া ফ্ৰণ্ট টায়াৰ চাওক বেক টায়াৰ চাওক একদম ব্ৰেণ্ড নিউ টায়াৰ দুটা লাগি আছে মানে লৈ পেলাই ফুল অফ ৰোডিং কৰিব পাৰিব 2018ৰ চলিছে এইখন 25,000 কিলোমিটাৰ যদি ইণ্টাৰেষ্টেড আছে ল'ব পাৰিব 1,25,000 টকাত 1,25,000ত হিমালয়ান নেক্সট দেখাই দিয়া বুলেট দেখাই দিয়া ক্লাছিক 350 গান মেটেল কালাৰ যাৰ বুলেট লৈ সপোন কিন্তু পইচা কম আপোনালোকৰ যদি পইচা কম আছে নেকি 1 লাখ টকা যদি 1 লাখ টকা আছে এইখন লৈ যাওক 1 লাখ টকাত দি দিম মই বুলেট ক্লাছিক 350 1 লাখ টকাত দিম আপোনালোকক 2018ৰ 6 মডেলত যদি ইণ্টাৰেষ্টেড আছে গান মেটেলত ব্ৰেণ্ড নিউ টায়াৰ লাগি আছে যদি ল'ব খোজে ল'ব পাৰিব মাত্ৰ 1 লাখ টকাত এইখন বুলেট দি দিম নেক্সট ডিউক 200 আছে ডিউক 200 চাই লওক যদি ইণ্টাৰেষ্টেড আছে ডিউক 200 BS6 এইবিলাক 1.5 লাখ টকা অন টেবল আকৌ বাৰ্গেনিং হ'ব 1.5 লাখ টকা মই কোৱা দাম এইটো যদি আপোনালোকে বিচাৰে আহিব মই বাৰ্গেনিং কৰিম এইখনত 1.5 লাখ টকা 2021ৰ লাষ্টৰ চলিছে মাত্ৰ 8,000 কম চলাৰ কাৰণে দামটো বেছি হ'ব পাৰে মাত্ৰ 8,000 কিলোমিটাৰ চলিছে ডিউক 200 BS6 যদি ল'ব লাগে ফাৰ্ষ্ট ইঞ্জিনটো চাব লাগে ইঞ্জিনটো চাওক ইঞ্জিন যদি চিল থাকে তেতিয়া ল'ব কাৰণ KTMৰ যদি একদম বেমাৰ হয় ন বহুত টকা খৰচ আহে তো ইঞ্জিন চাই পেলাই ল'ব গাড়ী তাকে টায়াৰ খৰচ নাই টায়াৰ ব্ৰেণ্ড নিউ কাৰণ চলিছে 8,000 মেঘালয়ৰ পৰা বহুত ফোন আহে জিক্সাৰ লাগে চবকে চাওক LED হেডলাইট LED লুকছ যিটো নিউ লুকছ টায়াৰৰ কণ্ডিশ্যন চাওক ব্ৰেণ্ড নিউ চলিছে মাত্ৰ 33,000 কিলোমিটাৰ ৰানিং বেক টায়াৰটো চাওক জিক্সাৰ যদি বিচাৰিছে এনেকুৱা ব্ৰেণ্ড নিউ কণ্ডিশ্যনত আহক আপোনালোকে গুৱাহাটীৰ বৰাগাঁৱৰ হাইৱে অটোত মোক ফোন কৰক ফটো লাগিলে ফটো দি দিম যদি ইণ্টাৰেষ্টেড আছে ফাইনেন্স এভেইলেবল আছে কেছত ল'লে কেছতো ল'ব পাৰে জিক্সাৰ এইটো নিউ লুকছ LED হেডলাইট ল'ব পাৰিব 65,000 অনলি 65,000ত জিক্সাৰ 2021ৰ মডেল চলিছে 33,000 কিলোমিটাৰ ৰান NSৰে বহুত ডিমাণ্ড থাকে NS আপোনালোকক সস্তাত লাগে নেকি যদি সস্তাত লাগে মই এখন সস্তাত দিম যোনে আগেহে তেখেতকে সস্তাত দিম মানে এইখন মই আপোনালোকক দি দিম 75,000 অনলি 75,000ত NS 200 2018 লাষ্টৰ 19ৰ ফাৰ্ষ্টৰ কণ্ডিশ্যন চাই লওক ব্ৰেণ্ড নিউ টায়াৰ চাই লওক NS 200 চাই লওক কণ্ডিশ্যন বহুত টকা সস্তাত লাগে লক NS 200 75,000ত দিম মই এইখন যি আছে যেনেকৈ আছে সেনেকৈ দি দিম আপোনালোকক যদি ইণ্টাৰেষ্ট আছে আহক মোক কল কৰক নিশ্চয় আহক সহায় কৰিম আপোনালোকক মোৰ শ্ব'ৰুমৰ ভিতৰত চাইলে বহুত ষ্টক আছে ষ্টাৰ্টিং মই এখন RSৰ পৰা দেখাওঁ বাহিৰত কেইখন দেখালোঁ এতিয়া RSখন দেখাই দিওঁ RS 200 মানে বহুতৰে সপোন থাকে তো সেনেকুৱা এটা বাজেটত দি দিম 85,000 এইটো ফাইনেল প্ৰাইচ হয় 85,000 RS 200 2018ৰ লাষ্টৰ 19ৰ ফাৰ্ষ্টৰ
ABS মডেল ডুৱেল চেনেল ABSত আছে এখন RS 200 যদি কোনোবাই লয় ফাইনেন্স ফেচিলিটি এভেইলেবল আছে 85,000ত আৰু চলিছে অনলি 32,000 নে কিমান চলিছে এইখন RS আপাচি হোৱাইট কালাৰত আছে 2V যোনে বিচাৰে বিশেষকৈ গোৱালপাৰা ধুবুৰীৰ পৰা বহুত ফোন আহি থাকে তো আপাচি 2V এভেইলেবল আছে হোৱাইট কালাৰত যদি ইণ্টাৰেষ্টেড আছে মাত্ৰ 21,000 চলা 21,000 চলা 2020 লাষ্টৰ 21ৰ চাগে 21 2021ৰ মডেল এইটো ABSত এখন BS6 2V যদি কোনোবা ইণ্টাৰেষ্টেড আছে 85,000 সেম প্ৰাইচ নেক্সট 2V যদি সস্তাত লাগে এখন 50,000 টকাৰ আছে ব্লেক কালাৰৰ 180 2V এখন ল'ব পাৰিব BS4 ইঞ্জিন কাৰণ এতিয়াতো BS6 হৈ যায় সব এতিয়া BS4 ইঞ্জিন 50,000 টকাৰ এখন 2V নেক্সট পালচাৰ 150 82,000ত এখন 2022ৰ 6,000 কিলোমিটাৰ চলা সিল ইঞ্জিন ABSৰ ইঞ্জিন সিল ইঞ্জিন এখন পালচাৰ 150 ল'ব পাৰে যদি ইণ্টাৰেষ্টেড আছে কোনোবা আহি পেলাই চাই পেলাই মই আপোনালোকক NS এখন দুখন তিনিখন আৰু আছে NSৰ অপশ্যন বহুত আছে NS 200 মোৰ তাতে 4-5 পিচ আছে NS 160 দুখন আছে এখন ব্লু এখন হোৱাইট বৰ্তমান আপোনাক এইখন দেখাই দিওঁ ৰেড কালাৰৰ ওপৰৰ ভাইজাৰখন এইখন খোলা আছিল ভাঙা আছিল ক্ৰেক হৈ আছিল এখন খুলি দিয়া আছে নতুন অৰ্ডাৰ দিয়া গৈছে নতুন লাগি যাব NS 200 2020ৰ একদম সস্তাত 85,000ত ল'ব পাৰিব 85,000ত NS 200 এইখন 2020ৰ হয় চলিছে মাত্ৰ 19,000 কিলোমিটাৰ চলা NS 200 নেক্সট আহি যাওঁ NS 200 আৰু এখন আছে চাই লওক সেম NS 200 সেম ডুৱেল চেনেল ABSত টায়াৰ কণ্ডিশ্যন চাই লওক যদি NS 200 বিচাৰি আছিল ন সস্তাত তেনেহ'লে আহিব পাৰে ইয়াতে কাৰণ এনেকুৱা দামত নাপাব বেলেগত তো দিম মই আপোনাক 85,000ত আৰু এখন NS 200 2020ৰে তো NS 160 এখন আছে যদি সস্তাত লাগে 65,000ত NS 160 2019ৰ এখন চাই বেক চাইডবিলাক চাই লওক বাইকবিলাকত তো এইখন NS 160 65,000ত এইখন নেক্সট আহি যাওঁ পালচাৰৰ ষ্টক বহুত আছে পালচাৰ 150 চাই লওক ব্লু কালাৰৰ আছে যদি ল'ব খোজে 50,000 টকাৰ ভিতৰৰ বাইক দেখাম মই আপোনালোকক 50,000ত এইখন ল'ব পাৰিব পালচাৰ 150 আপোনাৰ BS4 ইঞ্জিনত নেক্সট আহি গ'ল এইখন পালচাৰ 180 35,000ত এইখন 35,000 সস্তাত যাক লাগে ন 35,000 টকাত পালচাৰ 180 NS এইটো কালাৰ মেট গ্ৰে কালাৰ যাক লাগে NS 2022ৰ গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন কাৰণ NS কি হ'ল বহুতে ষ্টাইলটো লাগে প্লাছ লাগে মাইলেজ তো লওক এখন NS 125 ল'ব পাৰিব এইখন 75,000ত 2022ৰ মডেল এইটো চলিছে মাত্ৰ 12,000 কিলোমিটাৰ চলিছে 12,000 কিলোমিটাৰ চলা NS 125 নেক্সট আপোনালোকক দেখাওঁ মই FG বহুতৰে ইচ্ছা থাকে লোৱা FG ভাৰ্চন 3 আছে FG ভাৰ্চন 2 FGS আছে দুখন আছে ষ্টকত FG ভাৰ্চন 2 আহি আছে দুখনমান আৰু আছিল যি বিক্ৰী হৈ গ'ল তো টায়াৰ কণ্ডিশ্যন চাই লওক ফাৰ্ষ্ট FG ভাৰ্চন 3 2019ৰ 75,000 আছে এইটো মই আস্কিং আহি পেলাই অন টেবল বাৰ্গেনিং কৰিব পাৰিব আপোনালোকে নেক্সট FGS এখন ল'ব পাৰিব 45,000 45,000 টকাত FGS চাই লওক বাজেটত যা সস্তাত লাগে ন 45,000 টকাত এইখন FGS নেক্সট আহি যাওঁ ছুপাৰ স্প্লেণ্ডাৰ আৰু গ্লেমাৰ তিনিখন বহুতৰে ডিমাণ্ড থাকে বিশেষকৈ 110cc চবে বিচাৰে ন তো 2022 ছুপাৰ স্প্লেণ্ডাৰ দুখনকৈ আছে এইখন এইটো এটা কালাৰ চাই লওক ডিক্স মডেল এইখনৰ ডিক্স টপ মডেলত ছুপাৰ স্প্লেণ্ডাৰ 2022ৰ চলিছে এইখন 6,000 কিলোমিটাৰ চাগে 6,000 কিলোমিটাৰ চলিছে এইখন 7,000 সেনেকুৱা কিলোমিটাৰ চলা ছুপাৰ স্প্লেণ্ডাৰ দুখন আছে কণ্ডিশ্যন চাই লওক ফাৰ্ষ্ট যদি ইণ্টাৰেষ্টেড আছে এই দুখনত 65,000কৈ আহিব আপোনালোকৰ ফাইনেন্স কেছ দুটাতে ল'ব পাৰিব অপশ্যন আছে গ্লেমাৰখনৰ ছেম 2022ৰে 65,000ত ল'ব পাৰিব এইখন ডিক্স মডেলত চাই লওক কণ্ডিশ্যন গ্লেমাৰখনৰ ৰেড কালাৰত আছে টায়াৰটো চাই লওক যেহেতু বিচাৰে গ্লেমাৰ আৰু ছুপাৰ স্প্লেণ্ডাৰ সেইকাৰণে ভালদৰে দেখাই দিছোঁ 65,000কৈ তিনিখন আছে ইয়াতে 2022ৰে তিনিখন মানে এক বছৰীয়া পুৰণা নেক্সট পালচাৰ 150 যা সস্তাত লাগে 60,000 টকাত 2019ৰ লাষ্টৰ মডেল 60,000ত টায়াৰ কণ্ডিশ্যন চাই লওক 60,000 টকাত পালচাৰ 150 এনেকুৱা কণ্ডিশ্যনত বাইক নাপাব 60,000 টকাত এতিয়া আধা দাম ক'ব গ'লে 1.5 লাখ টকা পৰা নতুন ল'ব গ'লে তো 60,000 টকাত পালচাৰ 150 নেক্সট পালচাৰ 220 যা সস্তাত লাগে একেবাৰে সস্তাত 35,000 35,000 টকাত পালচাৰ 220 চাই লওক টায়াৰ কণ্ডিশ্যন 2012-13 মডেল হ'ব এইটো যাক কম দামত লাগে পিছৰ টায়াৰ চাই লওক সস্তাত যাক লাগে এইখন লওক 35,000 টকাত পালচাৰ 220 অনলি 35,000ত পালচাৰ 220 নেক্সট আহি যাওঁ লগত আৰু এখন 220 আছে এইখন 2019ৰ এইখনৰ দাম আহিব 75,000ত পালচাৰ 220 আৰু এখন কাষত লাগি আছে চাওক এইখন গমেই নাপায় এইখন এনেকুৱা আৰু এখন ছেম গাড়ী দুখন ক'ব গ'লে কিন্তু এইখন দি আছোঁ 35,000 টকাত এইখন লওক 75,000 2019ৰ এইখন চলিছে মাত্ৰ এইখন 22,000 কিলোমিটাৰ চলা পালচাৰ 220 নেক্সট আহি যাওক গ্লেমাৰ এইখন গ্লেমাৰ চাই লওক BS4 এখন 2017ৰ
লক একেবাৰে সস্তাত 40,000 টকাত দিম এখন 40,000ত গ্লেমাৰ এই বাইক এখন লাগে নেকি ধৰক ঘৰৰ পৰা বজাৰত যাব বা বজাৰৰ পৰা ঘৰৰ ডিউটি ওচৰত আপোনাৰ অফিচ ওচৰত একদম সস্তাত 30,000 টকা 30,000 টকাত হিৰোৰ এচিভাৰ 2014 মডেল এইটো চাই লওক ডিস্ক মডেল কৈ দিলোঁ ডিস্ক আছে সেলফ আছে কিক আছে গোটেইখিনি অ'কে কণ্ডিশ্যনত এইখন হিৰোৰ এচিভাৰ যদি ইণ্টাৰেষ্টেড আছে 30,000 টকা মাত্ৰ আহি যাওঁ নেক্সট পালচাৰ 150 চাই লওক কণ্ডিশ্যন 50,000 টকাত পালচাৰ 150 2019 এইখন কণ্ডিশ্যন চাই লওক 50,000 টকাত ধুনীয়া পালচাৰ মানে আৰু এনেকুৱা নহয় যে বগা পৰি আছে চাই লওক এইবিলাক চব কলাই আছে চাই লওক পুৰা ফুল লেজত পাব ৱাশ্বিং কৰি পলিচিং কৰি চিকচিকীয়া হৈ যাব 50,000 টকাত এখন টিপটপ পালচাৰ 150 যাৰ বাজেট কম আণ্ডাৰ 50,000 এইখন এখন চেম 50,000ত পালচাৰ 150 গাড়ী ৱাশ্বিং কৰি পলিচিং কৰি ছাৰ্ভিচিং কৰি দিয়া হ'ব আমাৰ ফালৰ পৰা বাকী এইকেইখন যদি 50,000ৰ ভিতৰত বাইক যদি বিচাৰিছিল ন আহিব পাৰে কাৰণ এভেইলেবল বাইক আছে মোৰ তাতে 50,000 টকা আৰু স্কুটি কেইখনমান মিক্স কৰি দেখাই আছোঁ আপোনালোকক ফাৰ্ষ্ট এখন দেখাওঁ ষ্টাৰ্টিং এণ্টকৰ পৰা কৰোঁ ব্লেক পেণ্টাৰ স্কোৱাড এডিশ্যন ছুপাৰ স্কোৱাড এডিশ্যন টায়াৰৰ কণ্ডিশ্যন ফাৰ্ষ্ট চাই লওক ব্ৰেণ্ড নিউ টায়াৰ লাগি আছে মানে কোম্পানীৰ পৰা যিটো টায়াৰ লাগি আহে সেইটো টায়াৰ লাগি আছে আৰু এইখন হৈ গ'ল 2022ৰ চলিছে 13,000 কিলোমিটাৰ ৰানিং 13,000 কিলোমিটাৰ চলা স্কোৱাড এডিশ্যনৰ ব্লেক পেন্থাৰ যদি কোনোবা ইণ্টাৰেষ্টেড আছে 75,000ত ল'ব পাৰিব এখন 2022 মডেল চলিছে মাত্ৰ 14,000 এই যদি ইণ্টাৰেষ্টেড আছে 75,000ত লৈ যাব পাৰিব এণ্ট্ৰক ছুপাৰ স্কোৱাড এডিশ্যন ব্লেক পেন্থাৰত গ্লেমাৰ আছে 2022ৰ আৰু এইখন ল'ব পাৰিব 65,000ত চলিছে মাত্ৰ 12,000 কিলোমিটাৰ নেক্সট দেখাই দিওঁ ৰেচিং এডিশ্যনত ৰেচিং এডিশ্যন যদি ইণ্টাৰেষ্টেড আছে 70,000 টকাত 2022ৰ 70,000 টকাত 2022ৰ ৰেচিং এডিশ্যন এণ্ট্ৰক লগত লাগি আছে এখন গ্ৰাজিয়া চাই লওক 45,000ত গ্ৰাজিয়া যদি গ্ৰাজিয়া বিচাৰি আছে আৰু আহক গ্ৰাজিয়া লওক মই দাম দৰ আৰু মিলাই দিম আপোনালোকক গ্ৰাজিয়া 45,000ত 2019ৰ কেপ্টেইন আমেৰিকা এটা যদি কেপ্টেইন আমেৰিকা ভাল পায় ব্লু কালাৰ যদি ভাল পায় এণ্টকৰ কেপ্টেইন আমেৰিকা এডিশ্যন এইখন চাব পাৰে 2022ৰ নে 21ৰ এইখন লাষ্টৰ এইখন ল'ব পাৰিব আপোনালোকে 70,000 টকাত 70,000ত ব্লেক পেন্থাৰ নহয় এইখন হ'ল কেপ্টেইন আমেৰিকা 2021ৰ লাষ্টত BS6 ইঞ্জিন চলিছে এইখন 18,000 কিলোমিটাৰ নেক্সট এইখন সস্তাত দিম এণ্টক যাৰ বাজেট 50,000 আছিল ন আহক ঘূৰাই নপঠাওঁ আপোনালোকক 50,000ত মই এণ্টক দিম এইখন 2020ৰ নে 21ৰ 50,000 টকাত এণ্টক মেষ্ট্ৰ 2020ৰ BS6 ইঞ্জিন এইখন ল'ব পাৰিব 40,000 টকা মাত্ৰ 40,000ত এইখন ল'ব পাৰিব যাৰ সস্তা বাজেট কমত লাগে 40,000 টকাত মেষ্ট্ৰ BS6 চলিছে মাত্ৰ 18,000 কিলোমিটাৰ দুখন আছে ষ্টকত আৰু আহিব দুখনমান এইখন অৰেঞ্জ কালাৰত আছে এইখন আহিব 45,000 এইখন আহিব ব্লু কালাৰখন 40,000 টকা দুখন আছে অপশ্যন আহি পেলাই চুজ কৰি যোনখন ভাল লাগে ল'ব পাৰিব এক্টিভা 40,000 40,000 টকাত এক্টিভা 2019ৰ দেই নেক্সট এইখন এক্টিভা সস্তাত যাক লাগে এতিয়া মাত্ৰ 30,000 টকা 30,000ত এইখন এক্টিভা যোনে ইণ্টাৰেষ্টেড আছিল হোৱাইট কালাৰত 2015ৰ 3G এক্টিভা মাত্ৰ 30,000 টকা 30,000ত নেক্সট আহি গ'ল এক্সপালছ এতিয়া এক্সপালছ বহুতৰে ডিমাণ্ড সস্তাত দিম মই এক্সপালছ 1 লাখ টকাত আকৌ আহি পেলাই বাৰ্গেনিং হৈ যাব আপোনালোকৰ ইনক্লুডিং ট্ৰান্সফাৰ 1 লাখ টকাত এক্সপালছ চাই লওক 2020ৰ SP 125 এইখনে বহুতে ফোন কৰে SP 125 ষ্টকত আছে এখনে কম চলা 15,000 কিলোমিটাৰ চলা SP 125 যদি কোনোবা ইণ্টাৰেষ্টেড আছে আমিনগাঁও ৰেজিষ্ট্ৰেশ্যন কাগজ পাতি মিলি 65,000ত লৈ যাব পাৰিব এইখন ইনক্লুডিং ট্ৰান্সফাৰ কাগজ পাতি মই বনাই দিম আপোনালোকক যদি SP 125 বিচাৰিছে কম চলা 2020ৰ এইখন ল'ব পাৰিব 65,000ত নেক্সট দেখাওঁ সস্তাত পালচাৰ বহুতক লাগে সস্তাত এইখন লওক 35,000 পালচাৰ 150 35,000ত পালচাৰ 150 টায়াৰ চাওক ব্ৰেণ্ড নিউ টায়াৰ লাগি আছে তো সস্তাত যদি লাগে এনেকুৱা পালচাৰ 150 ল'ব পাৰে চলা ফুৰাকৈ আৰু নতুন এখন পালচাৰ 150 ল'ব গ'লে এতিয়া দাম হয় 1,50,000 ছেকেণ্ড হেণ্ড এখন লওক যদি চলা ফুৰাকৈ লাগে মাত্ৰ 35,000 টকাত পালচাৰ 150 বাইকবিলাক দেখুৱালোঁ আপোনালোকক তো কেনেকুৱা লাগিল ভিডিঅ'টো নিচে কমেণ্ট মাৰিব বাকী যদি বিচাৰিছিল বাইক যদি আহি আছে গুৱাহাটী ছেকেণ্ড হেণ্ড বাইক তো আহিব এপাক যিখিনি পাৰোঁ হেল্প কৰিম আপোনালোকক চাই লওক ষ্টক এভেইলেবল আছে কাকো ঘূৰাই নপঠাওঁ নিশ্চয় আহিব যদি ইণ্টাৰেষ্টেড আছে আৰু ভিডিঅ'টো কমেণ্ট মাৰিব আৰু লাইক এটা নিশ্চয় কৰিব আৰু যদি কোনোবাই ছেকেণ্ড হেণ্ড বাইকৰ ষ্টক চাব খুজিছে বা বাইক বিচাৰি আছে ছেকেণ্ড হেণ্ড তেখেতসকলক এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেখেতসকলৰ কামত আহে আপোনাৰ কামত নাহিলে তো নেক্সট ভিডিঅ' লগ কৰিছোঁ আজিলৈ বিদায় জয় হিন্দ জয় অসম টাটা